আজিৰে পৰা গুৱাহাটীৰ ৰবীন্দ্ৰ ভৱনত আৰম্ভ হৈছে তৃতীয় ৰাষ্ট্ৰীয় শিশুনাট মহোৎসৱ 2014। গুৱাহাটী শিশুনাট বিদ্যালয়ৰ উদ্যোগত অনুষ্ঠিত মহোৎসৱখনি 18 জানুৱাৰীৰ পৰা 22 জানুৱাৰীলৈকে চলিব। নাট মহোৎসৱখনিৰ বিষয়ে উদ্যোক্তা ৰাজীৱ লোচন গগৈয়ে আমাক জনালে। গুৱাহাটীৰ ৰবীন্দ্ৰ ভৱনত আজিৰ পৰা আৰম্ভ হৈছে তৃতীয় ৰাষ্ট্ৰীয় শিশুনাট মহোৎসৱ। এই মহোৎসৱৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম উদ্যোক্তা ৰাজীৱ লোচন গগৈৰ পৰা। গগৈদেৱ, এই মহোৎসৱখনিলৈ অসমৰ বাহিৰেও বা ভাৰতৰ বা বেলেগ জেগাৰ কিমান নাটক আহিছে আৰু আপোনালোকে কি উদ্দেশ্যে এই শিশুনাট মহোৎসৱখন অনুষ্ঠিত কৰিছে? গুৱাহাটী শিশুনাট মহোৎসৱটো আমি আৰম্ভ কৰিছিলোঁ আপোনাৰ 2012ৰ পৰা, তাৰপৰা কণ্টিনিউৱাছলি কৰি আছোঁ। এইবাৰ 3rd year হৈছে আমাৰ। এই প্ৰথম কথা, এই মহোৎসৱটোৰ গোটেই এটা মানে এটা উদ্দেশ্য, প্ৰথম উদ্দেশ্যটো আছিলে যে বিভিন্ন প্ৰান্তৰ, সেইটো আপোনাৰ ইণ্ডিয়াৰো হ'ব পাৰে, বাহিৰৰ মানে ইণ্ডিয়াৰ সীমা পাৰ হৈও বেলেগ বেলেগ কালচাৰৰ বেলেগ বেলেগ ভাষা ভাষীৰ ল'ৰা ছোৱালী গোটেইখিনিক যাতে আমি এখন প্লেটফৰ্ম দিব পাৰোঁ য'ত তেওঁলোকে আমাৰ ল'ৰা, বিশেষকৈ আমাৰ ল'ৰা ছোৱালী, কাৰণ নৰ্থ ইষ্টৰ ল'ৰা ছোৱালীখিনিও এটা চুকত থাকে সদায়, বাকীখিনিয়েতো বহুত এক্সপ'জাৰ পায়। আজি দিল্লীৰ ল'ৰা ছোৱালীখিনিয়ে বহুত এক্সপ'জাৰ পায়, বম্বেৰ ল'ৰা ছোৱালীয়ে বহুত এক্সপ'জাৰ পায়, কিন্তু আমাৰ ল'ৰা ছোৱালীখিনিও যাতে সমানে তেনেকুৱা ধৰণৰে এটা এক্সপ'জাৰ পায়, সেইটো উদ্দেশ্য ৰাখি আমি এই ৰাষ্ট্ৰীয় শিশুনাট সমাৰোহ আৰম্ভ কৰিছিলোঁ 2012। আৰু আমাৰ প্ৰগ্ৰেছ খুব ভাল। 2012ত আমি 7 দিনীয়া পাতিছিলোঁ, 7 দিনীয়া পাতি কিন্তু আমাৰ পাৰ্টিচিপেশ্যন মাত্ৰ 5খন ড্ৰামাৰ আছিলে, তাৰে 1খন অসমীয়া আছিলে, বাকী 4খন বাহিৰৰ পৰা বেলেগ বেলেগ ষ্টেটৰ পৰা আহিছিলে। 2013ত আমি 5 দিনীয়া কৰিলোঁ, যিহেতু 7 দিনীয়াটো অকণমান সময়টো দীঘল হয়গৈ, তেতিয়াও পাৰ্টিচিপেশ্যন আপোনাৰ তেনেকুৱাই 5খন 6খন এনেকুৱা আছিলে। কিন্তু এইবাৰ আমাৰ টোটেল 10খন। কিন্তু এইবাৰ আকৌ তাতকৈ ডাঙৰ কথা এটা হৈছে যে যিটো সময়ৰ যিটো মানে কনষ্ট্ৰেইনটো আহিছে, সময় কনষ্ট্ৰেইনৰ কাৰণে আমি ছিলেক্ট কৰিবলগীয়া হৈছে এইবাৰ ড্ৰামা। ধৰক মহাৰাষ্ট্ৰক আমি ছিলেক্ট কৰিব পৰা নাই, তেনেকুৱা আৰু অসমৰ ড্ৰামা আছিল, আৰু বেলেগ বেলেগ ষ্টেটৰ ড্ৰামা আছিল, সেইবিলাক আমি এবাৰ ছিলেক্ট কৰিব পৰা নাই। তো বেষ্ট এটা আমি জুৰি বনাই যিকেইখন বেষ্ট প্লে আছিল সেইকেইখনৰ পৰা আমি ভিডিঅ' তাহাঁতৰ পৰা লৈছোঁ, ভিডিঅ' আৰু স্ক্ৰিপ্ট চাই যিকেইখন আমি বেষ্ট বুলি ভাবিছোঁ সেইকেইখনক আমি মঞ্চস্থ কৰিব লৈছোঁ এইবাৰ। আৰু এইবাৰ আমাৰ লগত আছে 5খন বাহিৰৰ, আৰু এইবাৰ আটাইতকৈ ইণ্টাৰেষ্টিং হ'ল যে বাংলাদেশো আহি আমাৰ লগত যোগ দিছে, পাৰ্টিচিপেট কৰিছে। গতিকে যদিও আমাৰ এটা সপোন আছিল যে এইখন আমি যদি ইণ্টাৰনেশ্যনেল পৰ্যায়লৈ লৈ যাব পাৰোঁ, কিন্তু দিঠকত এইবাৰে এইখন ইণ্টাৰনেশ্যনেল হৈ গ'ল, কিন্তু আমি ঠিক নামাকৰণটো ইণ্টাৰনেশ্যনেল কৰিব পৰা নাই সময় সাপেক্ষে বহুত কথাৰ কাৰণে। আৰু হয়তো এনেকুৱাই ধৰি ৰেছপঞ্চ পাওঁ আৰু 1-2খন যদি বাহিৰৰ দেশৰ পৰা আহে। আৰু আমি আচলতে আপোনালোকৰ লগত শ্বেয়াৰে কৰোঁ, আমি অলপ থুলমূলকৈ ইনিচিয়েল অলপ কথা বতৰা আমাৰ UK-ৰ লগত চলি আছে, ছেম টাইম আমাৰ USA-ৰ লগতো চলি আছে। USA-ৰ কনচুলেটৰ থ্ৰুৱেদি অলৰেডি আমি কেইটামান ৱৰ্কশ্বপ কৰোঁ। যোৱাবাৰ আমি টেপ ডেন্সৰ ওপৰত কৰিছিলোঁ, এইবাৰ আমি জানুৱাৰী শেষলৈ এটা ৰক মিউজিকৰ ওপৰত কৰাৰ কথা, ডেটটো এতিয়াও ফিক্স হোৱা নাই। তো তেনেকৈ ধৰণেকৈ আমি আগবাঢ়িছোঁ, আৰু যদি অহা বছৰ হওক বা অহা বছৰ পিছবাৰ এই এবছৰ দুবছৰ ভিতৰতে যদি কৰিব পাৰোঁ আৰু এখন যদি ইণ্টাৰনেশ্যনেল পৰ্যায়লৈ লৈ যাব পাৰোঁ, তেতিয়াহ'লে চাগে আমি সাৰ্থক হ'ম, আমাৰ ল'ৰা ছোৱালীখিনিক আমাৰ যিটো উদ্দেশ্য এটা মানে এটা এক্সপ'জাৰ দিয়াৰ, সেইটো চাগে এইবাৰ আমি সাৰ্থক হ'ম অহা বছৰ বা তাৰ পিছৰ। মহোৎসৱখনিত আজি প্ৰদৰ্শিত হ'ব লগা নাট লৰালিৰ লক্ষ্মীনাথৰ পৰিচালক মানিক ৰয়ে নাটখনৰ বিষয়ে কয়। গুৱাহাটীৰ ৰবীন্দ্ৰ ভৱনত আজিৰে পৰা তৃতীয় শিশুনাট মহোৎসৱ আৰম্ভ হৈছে। এই শিশুনাট মহোৎসৱৰ আজি প্ৰথম দিনা অসমৰ এখন নাটক মঞ্চস্থ হ'ব। নাটকখন হৈছে মানিক ৰয়ৰ পৰিচালনাৰে লৰালিৰ লক্ষ্মীনাথ। লৰালিৰ লক্ষ্মীনাথৰ আমাৰ বেজবৰুৱা শতবৰ্ষ চলি আছে, তাৰ লগত কিমান সম্বন্ধ আছে নেকি? তাৰ লগতে সম্বন্ধ আছে, কাৰণ কিয়, যিহেতুকে 150 বছৰীয়া জন্মজয়ন্তী চলি আছে, তো সেইটো কাৰণে আমি ভাবিছোঁ যে আমি কিয়নো তেখেতক আমি আমাৰ এই শিশুনাট সমাৰোহত কিয় তেখেতক আমি ওচৰলৈ নানো। তো সেইটো কাৰণে আমি ভাবিলোঁ যে লক্ষ্মীনাথ বেজবৰুৱাৰ যদি আমি বাল্যকালৰ ওপৰত যদি আমি নাটক এখন কৰোঁ, তেনেহ'লে হয়তো আমি তেখেতৰ নাম আৰু এবাৰ স্মৰণ কৰা হ'ব। আৰু বিশেষকৈ মই এইটো উপলব্ধি কৰিছোঁ যে ল'ৰা ছোৱালীবিলাকে সাধাৰণতে লক্ষ্মীনাথ বেজবৰুৱাৰ বাল্যকালৰ বিষয়ে বৰ বিশেষ নাজানে,
ইমানখিনি ইনফৰমেশ্যনো নাই কিতাপত, তথাপিও যিমানখিনি পাৰিছোঁ তাৰে অকণমান আনি পেলাই খুব কম সময়ৰ ভিতৰত 35 মিনিটৰ ভিতৰত মই দৰ্শকৰ সপক্ষে দেখাব বিচাৰিছোঁ। মানে লক্ষ্মীনাথ বেজবৰুৱা বুলি ক'লে এটা ডাঙৰ ছাবজেক্ট, এটা ডাঙৰ বিষয়বস্তু, আৰু তেখেতৰ ল'ৰালি কালটো খুবেই চহকী আছিল আমি যিমানখিনি শুনিছোঁ, আমিতো দেখা নাই, কাৰণ তেওঁ বিভিন্ন ঠাইত দেউতাকৰ লগত ঘূৰি ফুৰিছিল, নাৱত জন্ম হৈছিল, এনেকুৱা কিছুমান কথা আছিল, এই সকলোখিনি কথা সামৰি 35 মিনিটত কেনেকৈ সম্ভৱ হৈছে? অঁ, সেইটো এটা ইণ্টাৰেষ্টিং কথা, বৰ বৰ সুন্দৰ প্ৰশ্ন। কথাটো এনেকুৱা হ'ল যে লক্ষ্মীনাথ বেজবৰুৱাৰ যিটো আমি ভাবোঁ যে খুব গহীন আছিলে, চহকী ধনী মানুহৰ ল'ৰা আছিলে, কিন্তু যিটো মন, মই মনটোক লৈছোঁ যে লক্ষ্মীনাথ বেজবৰুৱাৰ বাল্যকালৰ যিটো মন আছিলে, আমি আমাৰ নিচিনা, আমাৰ সাধাৰণ ল'ৰা ছোৱালীৰ নিচিনা আছিলে, তেওঁ খেলি ভাল পাইছিলে, প্ৰকৃতিৰ লগত তেওঁৰ ভাৱ বিনিময় কৰি খুব ভাল পাইছিলে, তেওঁ সুতুলি বজাই ভাল পাইছিলে, তো সুতুলি বজোৱাৰ কাৰণে তেওঁ কিমান যে অত্যাচাৰ তেওঁৰ ওপৰত হৈছিলে, সেই সেনেকুৱা ধৰণৰ কিছুমান ঘটনা কিছুমান মই নাট্য মুহূৰ্তত মই সৃষ্টি কৰিছোঁ। এনেকুৱা ধৰণৰ কথা যে সুতুলি বজোৱাটো বৰ বেয়া কথা, তো সুতুলি বজাব নিদিয়ে, সুতুলি বজাই বজাই লক্ষ্মীনাথ বেজবৰুৱা ঘাঁহ হৈ গৈছিল উঠত, তো সেইটো কাৰণে দীননাথ বেজবৰুৱা দেউতাকৰ কাম কৰা মানুহ এজন আছিল, সম্বন্ধীয় মানুহ, তেওঁ মানে গালি পাৰিছিল, তই কিয় বজাই থাক, কিয় বজাই থাক, তই ঘাঁহ হৈছে, তই নবজাবি, কিন্তু সেই যে চেণ্টিমেণ্ট, সেই চেণ্টিমেণ্টটো অকণ গ্ৰ' হয় যে লক্ষ্মীনাথ বেজবৰুৱা বজাব বিচাৰে কিন্তু সেই মানুহজনে বজাব নিদিয়ে, এইকাৰণে নিদিয়ে কাৰণ ঘাঁহ হৈছে উঠত, সেইটো কাৰণে বজাব, কিন্তু বজাই ভাল পায়, কাৰণ কিয় লক্ষ্মীনাথ বেজবৰুৱাই ভাবে নিজকে যে সেই সুতুলি যদি মই বজাওঁ দিখৌ নৈৰ পাৰত, পাহাৰৰ কিনাৰত, নদীৰ পাৰত, তেনেহ'লে যেন বহুত কল্পনাই আৱৰি ধৰে, তো সেইটো কাৰণে খুব বজাই খুব ভাল পাইছিলে, আৰু সেইটো যিমানে বজাইছিলে সিমানে সেই ককাকজনে, কাম কৰা মানুহজনক ককা বুলি মাতিছিলে, ককাকজনে ভাঙি পেলাইছিলে, আৰু যিমানবাৰে ভাঙিছিলে সিমানে যেন বুকুৰ পৰা কলিজাটো উলিয়াই নি যেন ঠেকেচা মাৰি দিছে, এনেকুৱা লাগিছিলে। আপুনি নিজে কৈছে যে লিখা মেলাৰ ক্ষেত্ৰত যথেষ্ট মানে কম সমল আমি পোৱা যায়, মানে আমাৰ অকল লক্ষ্মীনাথ বেজবৰুৱা বুলিয়ে নহয়, যিকোনো মানুহৰ বিষয়ে আমাৰ যদি কিবা কৰিব যাওঁ তেতিয়াহ'লে তথ্য বিচাৰি হাবাথুৰি খাবলগীয়া হয়, ডেফিনেটলি লক্ষ্মীনাথ বেজবৰুৱাৰ ক্ষেত্ৰতো এইটো হৈছে, আপুনি ক'ৰ পৰা কেনেকৈ ধৰণে এইবিলাক সমল বুটলিবলৈ চেষ্টা কৰিছে? অঁ, এইটো বৰ বঢ়িয়া, তোমাৰ প্ৰথমতে লক্ষ্মীনাথ বেজবৰুৱাৰ বিভিন্নজন ৰাইটাৰ বিভিন্ন ধৰণে ক'ব বিচাৰিছে, এতিয়া মই কাৰ কথা শুনিম, কাৰ কথা মই নুশুনিম, তো কেইবাজনো ৰাইটাৰ, তো প্ৰায় সংকলন গোটেই পঢ়িলোঁ, তাৰপিছত বিভিন্ন ৰাইটাৰ পঢ়িলোঁ, পেপাৰত আজিকালি ওলাই থাকে সেইবোৰ পঢ়িলোঁ, তো পঢ়াৰ পিছতে মই গোটেই এণ্টায়াৰ যিটো লক্ষ্মীনাথ বেজবৰুৱাৰ যিটো কেৰেক্টাৰ, সেই কেৰেক্টাৰটো এজ এ চাইক'লজিকেলি মই চালোঁ যে তেওঁ কেনেকুৱা হ'ব পাৰে, কেনেকুৱা হ'ব পাৰে, তো সেই গোটেই পঢ়া শুনাৰ পিছত মই গোটেই তেওঁৰ বিষয়ে জনাৰ পিছত আৰু মোৰ নিজৰ এটা ধ্যান ধাৰণা এটা লৈ পেলাই মই সেই এটা কেৰেক্টাৰ জন্ম দিছোঁ, আৰু মোৰ কাহিনী নাটকৰ মাজেৰে মই ৰাইজৰ সন্মুখত দেখুৱাব চেষ্টা কৰিছোঁ। ৰাইজে নিশ্চয় তাতে মানিকৰ কিছু ফেণ্টাচিও দেখা পাব লক্ষ্মীনাথৰ মাজতে, না টোটেলি ৰ নাটক এখন, কাৰণ কিয় লক্ষ্মীনাথ বেজবৰুৱাৰ লগত খুব ইফাল ইফাল কৰিব নোৱাৰি, ভয় লাগে, সেইটো কাৰণে মই কৰা নাই, কাৰণ ফেণ্টাচি মই আনিব পাৰিলোঁহেঁতেন, কিন্তু ফেণ্টাচি মই অনা নাই, কাৰণ অনা নাই কাৰণ কিয় লক্ষ্মীনাথ বেজবৰুৱা, সেইটো কাৰণে ধন্যবাদ মানিক, আৰু এইটো প্ৰজেক্ট সফল হওক তাৰ বহুত তাৰ কামনা কৰিছোঁ আমি। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।